খান্দি ভাল হৈছে বুলি সভ্যতা সংস্কৃতি উন্নত হৈছে বুলি ক'ব নোৱাৰে হয় মই আৰ্টছত পঢ়িছোঁ মই নাজানো আপোনালোকৰ টেকনিকেল কথা মই ইঞ্জিনিয়াৰ নহ'ব কওঁ কিন্তু মই ফিল্ডত যিমান গৈছোঁ মানুহৰ যিমান অভিযোগ দেখিছোঁ দুৰ্দশা দেখিছোঁ আপোনালোকে সেই দুৰ্দশা দেখাৰ পিছত যদি মাছ মাংস ভাত খাব পাইছে তেনেহ'লে আপোনালোক মানুহৰ শাৰীত থকা নাই আমি বিচাৰিছোঁ আমি খেতিটোক লৈ জীয়াইছোঁ আমাৰ ইয়াত ডক্টৰ ইঞ্জিনিয়াৰ আমি জন্ম দিব পৰা নাই আমি দুখিত কিন্তু আমি চেষ্টা কৰি আছোঁ অহা দিনত ডক্টৰ ইঞ্জিনিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ অন্তত আমি সেই ডক্টৰ ইঞ্জিনিয়াৰ ব'লে বা টেকনিকেল পাৰ্টশ্যন কৰিব পাৰিলে অন্ততঃ বাণীৰ সমস্যাবোৰ আমি নিজে বুজিখিনি আমি সমাধান কৰিবলৈ চেষ্টা কৰিম গতিকে বিভাগত বিভাগীয় আজি বিধায়ককে মুখাগত এই কথাখিনি ক'বলৈ মোৰ বেয়া লাগিছে দাদাই মোক বৰ মৰম কৰে বিশ্বাস কৰে যে আপোনালোককো ক'বলৈ মোৰ বেয়া লাগিছে এতিয়া এই কথাখিনি অন্ততঃ বুকুৰে অনুভৱ কৰোঁ ৰাতি কেনেকৈ টোপনি ধৰে আপোনালোকে সেই অতা মানুহ আহিছে বহু কুলিলৈ যাওঁতে মানুহৰ ঘৰত ঘৰৰ ভেটিত আপোনাৰ ভেটিত লাইলছ লগাই থৈছে মানুহৰ ঘৰৰ ভিতৰত হাঁহ চৰি আছে আপোনালোকে কৈছে আপোনালোকে আমি ভিজিট কৰি যাম কেতিয়া চাব আঘোণমহীয়া চাব নেকি মানুহ কাতি বিহুৰ দিনাখন কিমান হেক্টৰ মানুহ মাটি অসমত পৰি থাকিল চাকি জ্বলাব নোৱাৰাকৈ উজনি অসম বা অসমত কিমান হেক্টৰ মাটি এবাৰ খেতিৰ এবচি বন্তি নজলিল বুলি এটা হেডলাইন দিয়ে জিতোনেও ডাঙৰীয়াক কৈ আছে যিটো নেও ডাঙৰীয়াক গোটেই ছাত্ৰ জীৱনৰ আজি পঞ্চাছটা বছৰ শেষ হৈ গ'ল যৌৱ জীৱন যৌৱন শেষ হৈ গ'ল এই কামবোৰত লাগি থাকোঁতে বাকীবিলাক বাকী বিষয়াবিলাক চব অসমীয়া বিষয়া আছে সকলোৱেতো ল'ৰা ছোৱালী জন্ম হ'ল কিবা কিবি হ'ল ঘৰ সংসাৰ হ'ল এই মানুহটো বা এই লাগি থকা মানুহবোৰতো একো নহ'ল লাগি আছে খেতি নাই আপোনালোকক সুধি আছে কৈ আছে কি মই চাম এবাৰ চাম এবাৰ কি চাব আপোনালোকে কেতিয়া চাব আঘোণ মাহে চাব নেকি নৱেম্বৰ ডিচেম্বৰতহে যাদৱ লাহন চাই প্ৰপ'জেল দিলে তেতিয়াতো বিধায়ক মহোদয় সেনেদিন বিধায়ক মহোদয় জানুৱাৰী মাহত আহিছে আপোনালোকে চাবই নোখোজে সোমন কলিতা ডাঙৰীয়া আহিবই নোখোজে বন এডাল কাটিবলৈ নোখোজে হা এই বনাই পথলিয়াল গাঁৱত আপোনালোকে এই বহাগ এই হেৰিয়ত বাৰিষা কালত মাটি এসোপা দমাই থৈছে মানুহ তাত পৰি হাত ভৰি ভাঙিছে আকৌ বিধায়ক মহোদয়ে আহি পইচা দিবহি লগীয়া হৈছে এই কামবোৰ আপোনালোকে কেলৈ কৰিছে পাম যদি কৰিব যদি কৰিব নোৱাৰে আপোনালোকে ইয়াৰ পৰা আঁতৰি যাওক মই বাৰে বাৰে কৈছোঁ যে নদী নদী খান্দি প্লানি ভাল হোৱা বিশ্বতে উদাহৰণ নাই কোনেও ক'ব নোৱাৰে যে মিচি চিকি পাৰ্ক জাজি নৈলৈকে মাধকীয়া হেৰিয়লৈকে বৰলিলৈকে ক'ব নোৱাৰে যে নদী খান্দি ভাল হৈছে বুলি সভ্যতা সংস্কৃতি উন্নত হৈছে বুলি ক'ব নোৱাৰে হয় মই আৰ্টছত পঢ়িছোঁ মই নাজানো আপোনালোকৰ টেকনিকেল কথা মই ইঞ্জিনিয়াৰ নহ'ব কওঁ কিন্তু মই ফিল্ডত যিমান গৈছোঁ মানুহৰ যিমান অভিযোগ দেখিছোঁ দুৰ্দশা দেখিছোঁ আপোনালোকে এতিয়া দুৰ্দশা দেখাৰ পিছত যদি মাছ মাংস ভাত খাব পাইছে তেনেহ'লে আপোনালোক মানৱৰ শাৰীত থকা নাই মৈনী সমষ্টিৰ অন্তৰ্গত চিন্তামণিগড় হাইস্কুলত প্ৰায় দুঘণ্টা যোৰা এই অঞ্চলৰ দুখন মৌজা জকাইচক আৰু মানে শিমলুগুৰি মৌজাৰ কৃষক ৰাইজ আৰু বান নিয়ন্ত্ৰণ দাবী সমিতিৰ সকলো ৰাইজ ইয়াত উপস্থিত আছিলে আমাৰ লগত চক্ৰ বিষয়া তিয়কৰ ইয়াৰ লগতে জলসম্পদ আৰু জলসিঞ্চন বিভাগৰ কাৰ্য অভিযন্তাসকল উপস্থিত আছিলে খুব এটা ভাল আলোচনা হ'ল যি আলোচনা বিশেষকৈ বুথ চল্লিছ বছৰ পঞ্চল্লিছ বছৰ এটা পুৰণা সময় আজি আমি টেক প্ৰেছ ক্লাবৰ সাংবাদিক বন্ধুসকলকো ধন্যবাদ জনাম তেখেতসকলে বহুবাৰ বাতৰি পৰিৱেশন কৰিছিলে মই সমষ্টি মৈনী সমষ্টিৰ যদি এয়া নতুন এলেকা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছতেই এই অঞ্চলসমূহ মৈনী সমষ্টিত অন্তৰ্ভুক্ত হৈছে মই এবছৰমানৰ পৰাই এই অঞ্চল পৰিভ্ৰমণ কৰি আছোঁ এই বানত মই নিজে চৰ চকুৰে দেখা পাইছোঁ যে প্ৰায় চাৰিটা গাঁও পঞ্চায়ত আৰু প্ৰায় বহু মানুহ বহুত হাজাৰ হাজাৰ বিঘা মাটি এতিয়াও পানী তলত কঠীয়া বা ধান লগাইছিলোঁ সেই পানী তলত মই বিভাগীয় মন্ত্ৰী মাননীয় পিজু হাজৰিকা ডাঙৰীয়াৰ লগত যোগাযোগ কৰিছিলোঁ তেখেতে ইতিমধ্যে আমাক জনাইছিল যে বহু জেগাত যেনে ডি ডিব্ৰুগড় চহৰ যেনে গুৱাহাটীটো বহু অঞ্চল আৰু বিভিন্ন অঞ্চলত য'ত বেছিকৈ পানী আছিল সেই অঞ্চলসমূহত হয়তো স্তব্ধ হৈ গৈছিল জনতা বিভিন্ন চৰকাৰী কাম কাজ বিভিন্ন ৰাজপথ বিভিন্ন কাৰ্যালয় সেইসমূহ স্তব্ধ হৈ থকা অঞ্চলসমূহত মটৰসমূহ ব্যৱহাৰ কৰা হ'ল এতিয়া পানী প্ৰমাণে শুকাইছে যদিও এই অঞ্চলত পানী এতিয়াও শুকোৱা নাই তেখেতে মাননীয় মন্ত্ৰী মহোদয়ে কৈছিল যে আমি মানে সহযোগিতা কৰিম মাননীয় মন্ত্ৰী মহোদয়ৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে মই ইতিমধ্যে আমাৰ অসমৰ মুখ্য সচিব মানে ৰবি কটা ডাঙৰীয়াৰ লগতো কথা পাতিলোঁ তেখেত আজিৰ পৰা ত্ৰিছ পঁয়ত্ৰিছ বছৰ আগত যোৱাটো জিলা আয়ুক্ত আছিল তেখেতে এই বিষয় এই অঞ্চলটোৰ বিষয়ে অৱগত তেখেতে মনত পৰিছে এই অঞ্চলটোৰ কথা বুলি তেখেতে উল্লেখ কৰি পেলাই মোক মোক বিষয়টো সহযোগ কৰিছে আৰু তেখেতেও ইতিমধ্যে লাগি আছে আৰু আমি আশা ৰাখিছোঁ এদিন দুদিনৰ ভিতৰতে আমি পাম্পছেট ক'ৰ পৰা হ'লেও আনিব পাৰিম আৰু এই অঞ্চলৰ ৰাইজক যোৱাবৰ্ষ খেতি কৰিব নোৱাৰিলে অত্যন্ত এই বৰ্ষত যেন খেতি কৰিব পাৰে তেনে এটা ব্যৱস্থা লোৱাৰ কথা আমি পদক্ষেপ লৈছোঁ জিলা আয়ুক্ত ইতিমধ্যে আয়ুক্তসকলৰ সভা পাৰ কৰি পেলাই মুখ্যমন্ত্ৰীৰ লগত তেখেতেও অলপ আগত যোৰহাটত আহি পাইছে মুখ জিলা আয়ুক্তৰ লগত অহাকালি লগ হ'ম আমি কিবা এটা কৰিবলৈ গৈ আছোঁ যেন এই অঞ্চলৰ ৰাইজে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰো আমি সহায় প্ৰয়োজন সাপেক্ষে আমি ল'ম এতিয়ালৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়াকৈ আমি অৱগত কৰা নাই জলসম্পদ বিভাগৰ মন্ত্ৰী মহোদয়ে হাজৰিকা ডাঙৰীয়াই সহযোগিতা কৰি আছে মুখ্য সচিব ৰবি কটৰ ডাঙৰীয়াই সহযোগিতা কৰি আছে জিলা আয়ুক্ত মহোদয়ে সহযোগিতা কৰি আছে কিবা এটা উপায়ে আমি পামচেট মানে দুদিনমানৰ ভিতৰত দিব পাৰিম যেন এই অঞ্চলৰ ৰাইজে প্ৰায় মানে কিমান হ'ব চল্লিছ পঞ্চল্লিছ হে মানে হেজাৰ বিঘাতকৈ বেছি হ'ব চাগে বোধে এই অঞ্চলৰ মানুহৰ পানীত ডুব গৈ আছে এই চাৰিখন গাঁও অঞ্চলত হয়তো এই অঞ্চলৰ ৰাইজক আমি সকাহ দিব পাৰিম চাওক আমি কাকো দুখৰ এইমূৰ্ত নকৰোঁ কাৰণ জনসিঞ্চন বিভাগৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা দাস ডাঙৰীয়ানী আমাৰ মাজত আহিছে তেখেত নিৰ্বাচনৰ আগে আগে আহিছে অৰ্থাৎ ইলেকশ্যন ট্ৰেন্সফাৰ মানে তেওঁৰ তিনিমাহ চাৰে তিনিমাহমান হৈছে তেওঁ ইয়ালৈ অহা আৰু অৱশ্যে হয় আজিৰ সভাখনত অহাৰ আগত তেওঁ প্ৰস্তুতি চলাই আহিব লাগিছিল তেওঁ আগতীয়াকৈ এদিনৰ আগত হ'লেও বা দুঘণ্টা আগত আহি হ'লেও এই অঞ্চলটোত অকণমান আভাস এটা বুজি ল'ব লাগিছিল পোনপটীয়াভাৱে সভাত যেতিয়া বহি দিলে তেওঁ মানুহৰ কথা শুনিয়ে অনুমানিক ধাৰণা কৰিছে যে আমাৰ টীম লৈ আহিব লাগিব তেওঁ বেছিকৈ বহলাই উত্তৰ দিব নোৱাৰিলে তেওঁ এটাই ভুল তেওঁ দুঘণ্টামানৰ আগত আহিব লাগিছিল আৰু অৱশ্যে মাননীয় মন্ত্ৰী মহোদয়ক আমি ধন্যবাদ জনাম যে এবছৰ আগত তেখেত যেতিয়া আহিছিলে পিজুজ ডাঙৰীয়াক কথা দিছিলে যে আমি এটা ক্ৰমান্বয়ে একে একেলগে কাম কৰিব নোৱাৰিম সকলোখিনিয়ে ক্ৰমান্বয়ে কাম কৰিম আমি জাজীনদী আমাৰ বাওঁ অংশ অৰ্থাৎ লেফ্ট বেংকত ৰাইজে কৈছে যে ছটা মান নিষ্পক্ষ এলেকা আছে য'ত চিঙো চিঙু হৈ আছে ডুবল মথৰি তাত ভাল মেৰামতি কৰিব লাগে আমাক প্ৰায় পাঁচ কোটি টকা দিছে আৰু কাম আমাৰ ইতিমধ্যে ঠিকাদাৰ আহিছে অভিযন্তাসকলে কুচকাৱাজ আৰম্ভ কৰিছে পানী বাঢ়ি থকাৰ বাবে কাম আৰম্ভ কৰিব পৰা নাছিলোঁ আমি আগষ্টৰ পোন্ধৰ আগষ্টৰ পিছতে তাত আমি অৰ্থাৎ অক্টোবৰৰ প্ৰথম ভাগতে আমি কাম আৰম্ভ কৰিম সেই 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 পাঁচটা ছটা এলেকা জাজিৰ আৰু থাকিল কথা আমি এই অঞ্চলত য'ত আমি আজি বৃহত্তৰ অঞ্চলত জকাই চোকা আৰু শিমলগৰী মৌজাৰ ৰাইজৰ চিন্তামণিগড় এই অঞ্চলৰে যি আমি বান পৰিস্থিতি বিষয়ে আলোচনা কৰিছিলোঁ ইয়াত এটা বহুত পুৰণা আজিৰ পৰা প্ৰায় পঞ্চল্লিছ বছৰ পুৰণা এটা মুকলণি গেট এটা আছে এই গেটটো মেৰামতি খুব প্ৰয়োজন হৈ আছে কাৰণ লোহাসমূহ ভাঙি গৈছে গেটৰ পকাসমূহ এৰাই গৈছে জেগাই জেগাই সেই গেটটোৰ বাবে আমাক মন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছিলোঁ অৰ্থাৎ দাবী সমিতিয়ে আহান জনাইছিলে বানিয়ন্ত দাবী সমিতিয়ে যে এইটো নতুন কৰিব নোৱাৰিলেও মেৰামতি কৰি দিয়ক যেনে আমি অত্যন্ত সকাহ পাব পাৰোঁ মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাম তেখেতে ইতিমধ্যে ডেৰ কোটি টকা দিছে যি আমি ছুইচ গেটৰ টেণ্ডাৰ পৰ্যায়ত আছে আৰু খুব কমতী নিমিত সেয়াও আগষ্টৰ আমি পোন্ধৰ তাৰিখৰ পিছতে আমি আৰম্ভ কৰিব পাৰিম সেইকাৰণে সহযোগিতা পাইছোঁ কিন্তু আমিতো আৰু যিমান বিচাৰোঁ মানে মানুহৰ আমাৰ আশা সপোন আমাৰ বহুত থাকে সিমা হয়তো একেলগত পৰা নাই কিন্তু আমি মন্ত্ৰী মন্ত্ৰীৰ পৰা আমি সহযোগিতা পাই আছোঁ আৰু ক্ৰমান্বয়ে কামসমূহ কৰি গৈ আছোঁ